গহপুৰত 300 শিক্ষকৰ প্ৰতিবাদ প্ৰতিবাদ কৰিছে নিজৰে শিক্ষা বিষয়ৰ ওপৰত নামেও হৰিপ্ৰসাদ দাস হৰিপ্ৰসাদ দাসক তলামাৰি বাহিৰত ৰাখিলে শিক্ষকে যোৱাকালি নিশা সংঘটিত হোৱা এটা দুৰ্ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছে গহপুৰৰ ছয়দুৱাৰ শিক্ষাখণ্ডৰ শিক্ষকসকল দেৱজিৎ কাকতি আৰু দেৱজিৎ শৰ্মা নামৰ দুগৰাকী শিক্ষক এটা দুৰ্ঘটনাত মৃত্যুবৰণ কৰিছিল 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ খুলেঙিত শিক্ষকসকলৰ অভিযোগ আছিল যে শিক্ষা বিষয়া হৰিপ্ৰসাদ দাসে কামৰ অত্যন্ত বুজা দিয়াৰ বাবে নিশালৈকে কাম কৰি ঘৰলৈ যোৱাত সংঘটিত হৈছিল এই দুৰ্ঘটনা কিন্তু আচৰিত কথাটো হ'ল শিক্ষা বিষয়া হৰিপ্ৰসাদ দাসে শিক্ষক দুজনৰ কোনো ধৰণৰ খবৰ নাৰাখিলে কালি হৈ যোৱা দুৰ্ঘটনাৰ পিছত বৰঞ্চ আজি তেখেতে তেখেতৰ কাৰ্যালয়ত আহি দিনৰ 12 বজাতহে উপস্থিত হৈছিলহি যাৰ বাবে ছয়দুৱাৰ শিক্ষা প্ৰাথমিক খণ্ডৰ বিষয়াৰ কাৰ্যালয়ত প্ৰৱেশ কৰিবলৈ নিদি এনেধৰণে বাটতে গেট মাৰি দিলে শিক্ষকসকলে শিক্ষকৰ প্ৰতিবাদৰ পিছত এনেধৰণে হাতযোৰ কৰি ক্ষমাও বিচাৰিলে শিক্ষা বিষয়া হৰিপ্ৰসাদ দাসে শিক্ষকসকলৰ অভিযোগ অনুসৰি শিক্ষা বিষয়া হৰিপ্ৰসাদ দাসে তেওঁ শিক্ষকসকলক অত্যাধিক কামৰ বোজা তাৰোপৰি মানসিক হাৰাশাস্তি তাৰোপৰি বিভিন্ন কামত পইচা বিচৰাৰ অভিযোগ উত্থাপন কৰিছে যাৰ বাবে এনেধৰণে কাৰ্যালয় দুৱাৰ বন্ধ কৰি সকলো প্ৰশ্নৰ উত্তৰ বিচাৰিলে শিক্ষকসকলে ষোল মিনিট আগত গৈছে।